চঞ্চল তাই সাহিত্য বা 1981 চনৰ 8 এপ্ৰিলত ধেমাজিত প্ৰথম জন্ম লাভ কৰিছিল আৰু আজিৰ দিশলৈকে প্ৰায় 39 বছৰেই হৈ গ'ল আৰু এই সাহিত্য সভাখনৰ পৰা আমাৰ মৰি যোৱা টাই ভাষা এটা আগলৈ আহিবলৈ সুবিধা হ'ল বন্ধু বান্ধৱীসকল নমস্কাৰ লটপিন চেনেলৰ অন্য এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি আমি আহিলোঁ পূৰ্বাঞ্চল টাই সাহিত্য সভালৈ বুলি 39 সংখ্যক দ্বিবাৰ্ষিক অধিৱেশন লখিমপুৰ জিলা আজাদৰ বৰচৰীয়া আপোনাৰ চুকাফাৰ সমন্বয় ক্ষেত্ৰত হৈছে তালৈ বুলি আহিলোঁ মোৰ লগৰ আহিলে এইভাগে ৰাতুল বৰুৱা আহিলে তাং দেই মোৰ এবাৰ প্ৰথম তুমি আগতে আহিছা নি মই অন্য প্ৰগ্ৰেমত এটেণ্ড হৈ পাইছোঁ কিন্তু প্ৰথম আছে মানে আৰু তাতে লখিমপুৰ আহিলোঁ আপোনালোকক তাৰে কিছু দৃশ্যাংশ দুখাম বুলি আহিছোঁ আপোনালোকে চাই থাকিব পূৰ্বাঞ্চল টাই সাহিত্য সভাৰ 39 সংখ্যক দ্বিবাৰ্ষিক অধিৱেশনৰ মূল সভাগৃহতী আৰু নিৰ্দিষ্ট বক্তাই ভাষণ দি আছে তাৰে কিছু দৃশ্যাংশ আপোনালোকক দেখুৱাই দিছোঁ এটি বৰ সুন্দৰ পৰিৱেশ মোৰ নাম প্ৰীতৰ চাংমাই মই পূৰ্বাঞ্চল টাই সাহিত্যসভাৰ আজীৱন এটা শ্ব' আৰু পূৰ্বাঞ্চল টাই সাহিত্যসভাৰ বহুত দিনৰ পৰা জড়িত আৰু এইবাৰ 39তম টাই সাহিত্যসভাৰ অধিৱেশন লখিমপুৰ অঞ্চলত হৈছে আহি ভাল লাগিছে এই টাই ভাষাটো শিকাৰ কাৰণে আমাৰ মানুহে যিসকল বিশেষকৈ টাই জনগোষ্ঠী ছটা জনগোষ্ঠী টাই আহোম টাই টাই খামতি টাই থাকে টাই আহোম এই ছয়টা জনগোষ্ঠীৰ লগত এটা ইউনিটি কৰি পেলাই ভাষাটো সংযোগ তাৰোপৰি লখিমপুৰ বেছিয়া যিবিলাক টাই জনগোষ্ঠী আছে সেই টাই জনগোষ্ঠীসকলৰ লগত তেওঁলোকৰ লগত আমাৰ কালচাৰেল আৰ্থিক বহুতখিনি মিল আছে বিশেষকৈ এই জনগোষ্ঠীকেইটাৰ যিটো আইডেণ্টিটি এতিয়া আপুনি যদি আহোমসকলক সোধা হয় আপোনাৰ ভাষা কি টাই ভাষা বুলি কৈ যদি আপুনি টাই একোটো নাজানে টাই এটা লিপি নাজানে গতিকে এই টাই লিপিটো আনি এই টাই লিপিটো অনা বহুত হিষ্ট্ৰী আছে এটা সময়ত টাই লিপি হেৰাই গৈছিলে আমাৰ অগ্ৰজ কেইজনমান বিশেষ পণ্ডিতে জাপানৰ এটা মিউজিয়ামৰ পৰা লিপি আনি বোম্বেত 3 মাহ দিন থাকি তাৰ লিপি বনাই এই পুষ্প গগৈ ধেমাজি গুৱাহাটী আৰু চেপনত 3টা প্ৰেছ বনাই পুথি প্ৰণয়ন কৰা হ'ল পুথি প্ৰণয়ন কৰি এইবিলাক পাব্লিচিটি কৰি পেলাই এই টাই সাহিত্যসভাৰ যোগেদি আজিৰ দিনত আপোনালোকে এই টাই লিপিটো দেখিবলৈ পাইছে আপোনালোকে পঢ়িবলৈ পাইছে আজি হেন দিনত আপোনালোকে এই টাই সাহিত্যসভাত আহিব পাৰিছে গতিকে আশা কৰিছোঁ এই টাই ভাষাৰ যোগেদি আমি দক্ষিণ পূব এছিয়া সকলো টাই জনগোষ্ঠীৰ লগত আমি মিলিব পাৰিম এইটোকে আশা আৰু আহোম এটা কথা মই স্পষ্ট কৈছোঁ আহোম এটা সম্প্ৰদায় নহয় মানুহে সম্প্ৰদায় যি জাতি নিজৰ ভাষা আছে সংস্কৃতি আছে কালচাৰ আছে আপুনি চাওক পৃথিৱীত এটাই জাতি আছে আহোম জাতি যাৰ বংশানুক্ৰমে 1228 খ্ৰীষ্টাব্দৰ পৰা 1826 খ্ৰীষ্টাব্দৰ ইয়াৰ্ণৱ সন্ধিলৈকে একেৰাহে এটা পৰিয়ালেই ৰাজ কৰিছিলে প্ৰায় 600 বছৰ সেইকাৰণে এই টাই জাতিটো টাই আহোমসকলক পৃথিৱীত এটা বিজেতা জাতি বুলি কয় প্ৰদৰ্শনী গ্ৰন্থমেলা আৰু বাণিজ্যিক মেলাও আয়োজন কৰিছে তাৰে কিছু দৃশ্যাংশ আপোনালোকক দেখাব বিচাৰিছোঁ দোকান দেখাইছোঁ চক আপোনালোকৰ হেং ডাঙৰ হয় আমাৰ এয়া ৰাতুল বৰুৱাই হাতত হেংদাং ল'লে আৰু দেই ৰাতুল বৰুৱা খুব টাং খুব টাং কি ধুনীয়া ধুনীয়া হেংদাং আমাৰ ৰাতুল বৰুৱাই অলপ দুখাই যাব দাও আছে এখন খামতি দা ন খামতি এইফাললৈ ধুনীয়া ধুনীয়া বাচন বৰ্তন আপোনাৰ কাপ গিলাচ
পাকৰ প্ৰয়োজনীয় সা সামগ্ৰী আৰু এইফালৈ আছে আপোনাৰ কেপ এপৰ হয় গ্লাছ ছানগ্লাছ আৰু এইবোৰ আছে সমাগম ঘটিছে লাহে লাহে বৃদ্ধি পাইছে আৰু কাপোৰৰ দোকান ট্ৰেডিশ্যনেল নহয় আপোনাৰ আগলৈ ট্ৰেডিশ্যনেল আছে আপোনাৰ ইয়াত এইটো চাওঁ এইফালে চাই দিয়া অলপ লগোৱাটো ওলোটা আছে তোমাৰ ধুনীয়া লাগিছে এইটো পাক বুলি কয় দেই আহোমসকলৰ এইটো এটা পাক পাগুৰি হয় পাক বুলি কয় অঁ হয় অলপ হয় বহুত ধুনীয়া ধুনীয়া সুন্দৰ কাপোৰ চব আপোনাৰ এইফাললৈ সুন্দৰ সুন্দৰ বেগ আছে মোনা বাঁহেৰে তৈয়াৰী ভাল লাগিছে বহুত ধুনীয়া লাগিছে এইফালে আছে আচল বস্তুটো টেষ্ট কৰি চাব ইয়াত পতাকাৰ উত্তোলন কৰিছিল মানুহ আহিব ধৰিছে লাহে লাহে যথেষ্ট গৰম হৈছে আৰু মূল পূজাপাঠ ইয়াত হ'ব ৰেণ্টত হ'ব পূজাপাঠৰ কাৰণে প্ৰয়োজনীয় দ্ৰব্য সামগ্ৰীবোৰ যোগাৰ কৰিছে আমি কথা পাতিব চেষ্টা কৰিম ৰেণ্টত পূজাপাঠৰ কাম আৰম্ভ কৰিব লৈছে কি কি পূজাপাঠ হ'ব কি কি হ'ব আমি অলপ জানিব বিচাৰিম দেৱতাবিলাক আমাৰ আহোম বংশীয় আমি দেৱবংশ বুলি আহোম মানুহখিনি কয় গতিকে আমি কিবা এটা আমাৰ যদি যাগ যজ্ঞ পাতিবলগীয়া হয় গতিকে আমি দেৱতাসকলক পহিলাই তুষ্ট কৰিবলগীয়া হয় গতিকে আজিকালি সেইধৰণে বানফি পূজা গুচি গৈছে বানফি পূজাটো আমি তিনিখন পাং পাতি লেংদন লাংকুৰি আইচাং চিং জাচিংফা এই তিনিখন পাং পাতি আমাৰ যাতে বানৰ পাব্লিক নুংকাই সুকলমে হৈ যায় তাৰ বাবে আমি এই কালি বানফি পূজাটো কৰিলোঁ আৰু আজি পাকলেং কক বান খাই পাকলেং থুকি বুমপাং দি যি আমি পয়ফুৰালুং অনুষ্ঠান সম্পূৰ্ণ পয়ফুৰালুং অনুষ্ঠান আৰম্ভ কৰিব লৈছোঁ এতিয়ালৈকে আমি গোটেইখিনি সজাই পৰাই হৈছে ইতিমধ্যে পূজা কাম আমাৰ আৰম্ভ হ'ব আৰু এয়া বাইদেউকেইজনীমানক ইয়াত লগ পাই গ'লোঁ বাইদেউকেইজনীয়ে সম্পূৰ্ণ আহোমৰ সাজ পোছাকত আছে বহুত দেখি ধুনীয়া লাগিছে তাতে এবাৰ ওচৰত হৈছে ন লক্ষ্মী বাইদেউগৰাকী এটা বহুত ধুনীয়া কেপ পিন্ধি আছে বাইদেউগৰাকী এইটো কি বুলি কয় অলপ দুখাই দিব নি বাৰু আমাৰ ভিউৱাৰ্ছসকলক কুপ বুলি কয় ন হয় নাজানো সেইটো কাৰণে আপোনালোকক সুধিলোঁ আমাৰ ভিয়েটনামৰ আমাৰ তাইসকলে ভিয়েটনামত আমাৰ যিখিনি আমাৰ তাই আমাৰ ককাই ভাই আমাৰ বংশধৰ আছে স্পেচিয়েলি তেওঁলোকে এইটো ব্যৱহাৰ কৰে কিন্তু ময়ো হিচাপে মই তাই হিচাপে তাই বংশধৰ বা তাই ককাই ভনী হিচাপে ময়ো আজি এইটো খুব ব্যৱহাৰ কৰিছোঁ বহুত সুন্দৰ লাগিছে এইটো এনেই ফুৰিবলৈ নে খেতিপথাৰত ব্যৱহাৰ কৰেনে আচলতে খেতিপথাৰৰ কাৰণে নহ'ব ৰ'দৰ বা হেৰিয়ৰ কাৰণে নহ'ব এইটো আচলতে আমি এতিয়া এনেইহে অকণমান মানে হেৰিয়ৰ কাৰণে পিন্ধো আৰু মানে ৰ'দ বৰষুণৰ কাৰণে কিন্তু যিটো আমি যিটো টকোপাতৰ হয় সেইটোৱে আচলতে আমাৰ কামত আহে কিন্তু তাৰে আৰ্থিক মানে এইটো বৰ সুন্দৰ লাগিছে আজি আমি ইয়াতে পূৰ্বাঞ্চল তাই সাহিত্য সভাৰ অধিৱেশনস্থলীত দুপৰীয়া 1 বজাত পালোঁহি মই শিৱসাগৰ পাঠাকুৰ পৰা আহি পাঠাকুৰ কেন্দ্ৰীয় তাই একাডেমী যিখন আমাৰ আছে পাঠাকুৰ তাৰ পৰাই আহিছোঁ মই মোৰ নামটো হৈছে নাংগৰিত্ৰী গগৈ ফুকন তাই আমি ভাষা সংস্কৃতি প্ৰচাৰ প্ৰসাৰৰ কাৰণে যিমান পাৰোঁ আগবঢ়াই আহিছোঁ কাম কৰি আহিছোঁ আৰু তেনেধৰণে আজি ইয়াত আপোনালোকৰ লগত চিনাকি হ'বলৈ বা সকলোকে দেখা পাম বুলি আহিলোঁ ভাল লাগিছে পৰিৱেশটো কিন্তু যিমান আশা কৰিছিলোঁ সেই পৰিৱেশটো এতিয়ালৈকে পোৱা নাই